অখিল গগৈ ডাঙৰীয়াই মোক কৈছে যে তেখেতৰ গাত কিবা লাচিতৰ তেজ আছে আৰু মোৰ লগত কি কৈছে মই নাজানো মোগলৰ তেজ আচলতে তেখেতৰ লগত আছে যি সেনেকৈ আগতে হিন্দুসকল মুছলমানলৈকে কনভাৰ্ট হৈছিলে ঠিক তেনেকৈ অখিল গগৈ ডাঙৰীয়া মোগললৈকে ইতিমধ্যে কনভাৰ্ট হ'ল অসমৰ সকলো ৰাইজে জানে ইতিমধ্যে মোগললৈকে কনভাৰ্ট হ'ল গতিকে তেখেতৰ আৰু এতিয়া লাচিতৰ তেজ নাই আছিলে আগতে হয়তো আছিলে মই অস্বীকাৰ নকৰোঁ কিন্তু তেখেত ইতিমধ্যে ধৰ্মান্তৰকৰণ হৈছে তেখেতৰ গাত এতিয়া মোগলৰ তেজ গতিকে তেখেতে যি কথা কয় আৰু তেখেতৰ বটদবাৰ কথা মই এটা কথাটো কৈছোঁ যে বটদবা আছেই বটদবাটো আমাৰ অত্যন্ত গুৰুত্বপূৰ্ণ অনুষ্ঠান কিন্তু থানা আক্ৰমণ কতোৱে কৰিব দিয়া নহ'ব অকল বটদবাত নহয় এই জনিয়াটো কৰিব দিয়া নহ'ব বাঘবৰটো কৰিব দিয়া নহ'ব কতোৱে কৰিব দিয়া নহ'ব ডুবুৰীটো কৰিব দিয়া নহ'ব যদি কোনোবাই থানা আক্ৰমণ কৰা সাহস কৰে দুষ্টক দমন কৰিম কঠোৰ হাতেৰে দমন কৰিম এইবিলাক কৰিয়ে থাকে কংগ্ৰেছে চোৰ ডকাইত দুষ্কৃতিকাৰী ছাপৰ্টতে কয় কংগ্ৰেছে চোৰ ডকাইত দুষ্কৃতিকাৰী ছাপৰ্টতে কয় আমি কাৰো কথা নকওঁ ভাল মানুহৰ কথা কওঁ ধৰ্মৰ কথা নহয় ভাল মানুহৰ কথা কওঁ এইটো ভাল মানুহ আছে সকলোতে ভাল মানুহ আছে ভাল মানুহক লৈ আমি চলিম তেখেতলোক দুষ্কৃতিকাৰী লৈ চলিম মই এই বিষয়ে আজমল ডাঙৰীয়া ওপৰত কমেণ্ট হ'ব অখিল গগৈ ডাঙৰীয়াই মোক কৈছে যে তেখেতৰ গাত কিবা লাচিতৰ তেজ আছে আৰু মোৰ লগত কি কৈছে মই নাজানো মোগলৰ তেজ আচলতে তেখেতৰ লগত আছে যি সেনেকৈ আগতে হিন্দুসকল মুছলমানলৈকে কনভাৰ্ট হৈছিলে ঠিক তেনেকৈ অখিল গগৈ ডাঙৰীয়া মোগললৈকে ইতিমধ্যে কনভাৰ্ট হ'ল অসমৰ সকলো ৰাইজে জানে ইতিমধ্যে মোগললৈকে কনভাৰ্ট হ'ল গতিকে তেখেতৰ আৰু এতিয়া লাচিতৰ তেজ নাই আছিলে আগতে হয়তো আছিলে মই অস্বীকাৰ নকৰোঁ কিন্তু তেখেত ইতিমধ্যে ধৰ্মান্তৰকৰণ হৈছে তেখেতৰ গাত এতিয়া মোগলৰ তেজ গতিকে তেখেতে যি কথা কয় আৰু তেখেতৰ বটদবাৰ কথা মই এটা কথাটো কৈছোঁ যে বটদবা আছেই বটদবাটো আমাৰ অত্যন্ত গুৰুত্বপূৰ্ণ অনুষ্ঠান কিন্তু থানা আক্ৰমণ কতোৱে কৰিব দিয়া নহ'ব অকল বটদবাত নহয় এই জনিয়াটো কৰিব দিয়া নহ'ব বাঘবৰটো কৰিব দিয়া নহ'ব কতোৱে কৰিব দিয়া নহ'ব ডুবুৰীটো কৰিব দিয়া নহ'ব যদি কোনোবাই থানা আক্ৰমণ কৰা সাহস কৰে দুষ্টক দমন কৰিম কঠোৰ হাতেৰে দমন কৰিম এইবিলাক কৰিয়ে থাকে কংগ্ৰেছে চোৰ ডকাইত দুষ্কৃতিকাৰী ছাপৰ্টতে কয় কংগ্ৰেছে চোৰ ডকাইত দুষ্কৃতিকাৰী ছাপৰ্টতে কয় আমি কাৰো কথা নকওঁ ভাল মানুহৰ কথা কওঁ ধৰ্মৰ কথা নহয় ভাল মানুহৰ কথা কওঁ এইটো ভাল মানুহ আছে সকলোতে ভাল মানুহ আছে ভাল মানুহক লৈ আমি চলিম তেখেতলোক দুষ্কৃতিকাৰী লৈ চলিম ফাউণ্ডেশ্যনৰ পৰা দুষ্কৃতিকাৰীসকলক মই এই বিষয়ে আজমল ডাঙৰীয়াৰ ওপৰত কমেণ্ট হ'ব।